নমস্কাৰ বন্ধুসকল, মই পঞ্চানন আৰু আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পঞ্চানন এণ্ড আৰ্টলৈ। আজি মই আপোনালোকক এটা ব্লগ দেখাম। মই আজি এখন স্কুললৈ আহিছোঁ। আপোনালোকে এই স্কুলখনত এটা কৰ্মশালা চলি আছে আৰ্টৰ আৰু ক্ৰাফ্টৰ আৰু এনেকুৱাবোৰ চলি আছে। আজি মোক মাতি আনিছিলে আৰু দুজনমান টিচাৰ আহিছে আৰ্টৰ কাৰণে কিবাকিবি ল'ৰাখিনিক দেখাবলৈ। আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই যাওক, ল'ৰাখিনিয়ে কৰিব কেনেকৈ কি দেখাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই। পোনপ্ৰথমে যিসকল উদ্যোক্তাই এই কৰ্মশালাটি অনুষ্ঠিত কৰিছে সেই উদ্যোক্তাসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ এই বন্ধৰ দিনতো কণ কণ ল'ৰা ছোৱালীসকলে কিবা এটা শিকিবলৈ সুবিধাকণ পাইছে। এই কৰ্মশালাটিত প্ৰায় 5ৰ পৰা 9 বছৰ বয়সৰ ল'ৰা ছোৱালীয়ে বেছি। অভিভাৱকসকলে যে এই গৰমতো তেওঁলোকক কিবা এটা শিকিব বা জানিবৰ বাবে ইয়ালৈ পঠিয়াই দিছে, তেওঁলোককো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই এই ভিডিঅ'টোৰ মাজতে ষ্টুডেণ্টসকলক, অৰ্থাৎ যিসকল ষ্টুডেণ্টে প্ৰথম আৰ্ট শিকিবলৈ আহিছে তেওঁলোকক দুটামান কথা ক'ব বিচাৰিছোঁ যে যেতিয়া আমি কাঠ পেঞ্চিলেৰে প্ৰথম ছবিটো আঁকিম, সেই ছবিটো সদায় পাতলকৈ আঁকিব লাগে। কাৰণ কেলৈ পাতলকৈ আঁকিলে আমাৰ ভুল হ'লেও পাছত শুধৰাবলৈ ৰাবাৰেৰে মোহাৰি শুধৰাব পাৰোঁ। কিন্তু যদি পোনপ্ৰথমে আমি ডাঠকৈ আঁকোঁ তেতিয়া কি হয় যে ৰবাৰে ঘঁহি মুচি থাকিলেও তাত যিটো হেঁচা চিন বহি যায়, সেয়াত ৰং নোসোমাই পাছত ছবিখন বেয়া দেখে। 2 নম্বৰ কথা, ছবি এটা আঁকোতে সদায় আমি টাইম লৈ ছবি আঁকিব লাগে। জল্দি ছবি নাআঁকে, অলপ সময় লৈ লাহে ধীৰে তাক অবজাৰ্ভ কৰি ভালদৰে চাই সেই ছবিটো আঁকিব লাগে। 3 নম্বৰ কথা, যিসকল ষ্টুডেণ্ট নতুনকৈ আৰ্ট শিকিছে তেওঁলোকে লাইনৰ ওপৰত বেছি গুৰুত্ব দিয়া প্ৰয়োজন, কাৰণ লাইনৰ দ্বাৰাহে এটা আৰ্ট সম্পূৰ্ণ হৈ উঠে। ভালদৰে শ্বেপবোৰ আঁকিব জানিব লাগিব। শ্বেপবোৰৰ পৰা আমি যিকোনো বস্তু বনাব পাৰোঁ, ৰেখাবোৰৰ পৰা আমি যিকোনো বস্তুৱে বনাব পাৰোঁ। ৰেখাবোৰ আমি যদি পাৰফেক্টলি কৰিব পাৰোঁ তেতিয়াহ'লে এখন ছবি অতি সুন্দৰ হ'ব দেখাত। ছবিৰ এটা মূল মন্ত্ৰ তোমালোকক মই ক'ব বিচাৰোঁ যে ধৈৰ্যটো লাগিবই। ধৈৰ্যটো নহ'লে ছবি আঁকিব কোনোৱেই নোৱাৰে। চিত্ৰকৰ যিমানসকল আছে তেওঁলোকৰ ধৈৰ্যটো বহুত বেছি। এখন ছবি আঁকিবলৈ লওঁতে আমি বহুত দেৰি একেটা ঠাইতে বহি থাকিব লাগে, তাক অবজাৰ্ভ কৰিব লাগে, সময় দিব লাগে। সেইকাৰণে তোমালোকৰ ধৈৰ্যটোৰ প্ৰয়োজন হ'ব। নিজৰ ওপৰত বিশ্বাস ৰাখা, কিবা এটা কৰিব পাৰিম বুলি লক্ষ্য ৰাখা, সফল হ'বা। দাদাৰ পৰা এই কৰ্মশালাটোৰ বিষয়ে দুটামান কথা জানিব বিচাৰিম। তেওঁ আৰ্ট শিকাই আছে। গৰমটো কেনেকুৱা? গৰমটো বেছি চাপ পৰিছে। আৰু ল'ৰাখিনিক আৰ্ট শিকাই কেনেকুৱা লাগিছে? ভালে লাগিছে। আজি 4 দিন হৈছে। অকণমান ল'ৰাবোৰে শিকিব পাৰিছেনে? আগ্ৰহটো আছে আমাৰ, আৰু 24 তাৰিখ মানলৈকে হ'ব আৰ্টটো। ঠিকে আছে বাৰু। তোমাৰ বহ্নিমান গোষ্ঠী উদ্যোগত হৈছে তোমাৰ চিত্ৰকলা আৰু সংগীত নৃত্য। ঠিকে আছে। 24 তাৰিখলৈকে হ'ব। ভাল লাগিছে? আঁকিব পাৰিছা নাই? ভালকৈ পাৰিছা দেই। ছাৰহঁতে যেনেকৈ শিকাইছে তেনেকৈ আঁকিবা আৰু ঘৰত সদায় প্ৰেক্টিছ কৰিবা দেই, ৰং কৰিবা। দুইখন হাতেৰে ছবি অঁকাৰ প্ৰেক্টিছ কৰি আছোঁ, কিন্তু ষ্টুডেণ্টসকলে দুইখন হাতেৰে কেনেকৈনো আঁকে তাকে চাওঁ বুলি কোৱাত পটককৈ কিবা এটা আঁকি দিলোঁ। আপোনালোকে চাওকচোন। চেষ্টা কৰি আছোঁ, যিমান ভাল হ'ব লাগে সিমান নহয়, হ'লেও কিবা এটা আঁকিব চেষ্টা কৰিলোঁ। আপোনালোকে চাই থাকক।
কোৱা আকৌ অভ্যাস নাথাকিলে নহ'ব নহয় কিবা এটাতো কৰি যোৱা গৰমটো বেছি উঠিছে নি অকলে এই ফেন লৈ লৈছে দেই ভিডিঅ' কৰিছে কোন হয় যোৱা আকাকে যোৱা বেছি গৰম উঠিছে নি তোমাৰ হা গৰম বেছি উঠিছে নি তোমাৰ ফেন অকলে ফেনখনৰ তলত বহি আছে যে ইবোৰৰ লগত নাই বহা কিন্তু ভিডিঅ' কৰিছোঁ আকৌ একো নহয় নহয় গালি নোখোৱা ছবি শিকিব পাৰিছা নাই ছাৰহঁতৰ পৰা শিকিব পাৰিছা নাই শিকিছানে নাই সেইটো কোৱা মই এইটো কল কৈছে কিনা বৰ ধুনীয়াকৈ চাই পিনি এনেকৈ চোৱা সেইটো কেনেকৈ আঁকিলে হ'ব সেইটো অবজাৰ্ভ কৰি পিনি ইয়াত আঁকিব লাগিব এইটো ছবিটো এনেকৈ আঁকিলে গোটেইখন জুৰিবগৈ জানো সেইটো ছবিটোতো হেৰি দীঘলকৈ আছে সেইকাৰণে এই দীঘলকৈ আঁকিব তেতিয়া বেছি ভাল হ'ব কোনটো আঁকিছা হা কেটলি সেইটো চোৱা এইটো অলপ দূৰৰ পৰা আঁকা এইখন এনেকৈ লৈ লোৱা এনেকৈ লোৱা ডাঙৰকৈ আঁকা ইমান ডাৰ্ককৈ নেআঁকে নহয় ইমান জোৰকৈ নেআঁকে পাছত ৰং কৰিলে তাৰ ৰংখিনি নোসোমায় দেখিবলৈ বেয়া হ'ব আৰু ভুল হ'লেও শুদ্ধ কৰিব নোৱাৰো মই এইকেইটা ডাঙৰকৈ আঁকা সৰু হৈছে নহয় ইমান টিকলা টিকলাকৈ থাকে জানো এইটোতকৈ এইটো সৰু হ'ব গম পাইছা নাই আৰু ডাঙৰ কৰা এইটো একদম বহীখনত জোৰাকৈ আঁকা কেনেকুৱা লাগিছে ছবি হা ভালে লাগিছে কাহানিৰ পৰা আহিছে হা 4 দিনমান হ'ল শিকিব পাৰিছা নাই ছাৰহঁতৰ কি কি শিকাইছে ৰং কৰিবলৈ শিকাইছে আৰু আঁকিবলৈ শিকাইছে আজি যেতিয়া মই এই স্কুলখনলৈ সোমাই আহিছিলোঁ তেতিয়া এখন ৱাল মেগাজিন মোৰ চকুত পৰিছিল আৰু সেই ৱাল মেগাজিনখনত কিছুমান ছবি আঁকি থোৱা আছিল ইয়াৰ ষ্টুডেণ্টসকলে ইমান ধুনীয়াকৈ ছবিখিনি আঁকি থৈছে মই এটা ভিডিঅ' কৰি পেলালোঁ আৰু সেই ভিডিঅ'টো আপোনালোকে চাওক বন্ধু বান্ধৱীসকল এই ভিডিঅ'টো যে ইমানতে সামৰণি মাৰিছোঁ মানে ভ্লগছ দিয়া কোনো হেৰি নাই ইউটিউব চেনেলত আৰ্টৰ লগত জড়িত হৈ থকা কাৰণে মই ভ্লগ দি দিলোঁ যদি কিবা ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব আৰু মোৰ এই ভিডিঅ'টোত কিছুমান অলপ ভুলো হ'ব পাৰে মানে ভ্লগছ মই আগত থকা নাই গতিকে যদি ভুল হৈছে ভুলখিনি শুধৰাই ল'ব ধন্যবাদ